নমস্কাৰ বন্ধু-বান্ধৱীসকল আজি মই আপোনালোকলৈ লৈ আহিছোঁ মুলাৰ চাটনি প্ৰথমে ইনগ্ৰেডিয়েন্টছখিনি দেখুৱাই লৈছোঁ এয়া লৈছোঁ এটা মুলা মই সৰকৈ কাটি লৈছোঁ মুলাটো ধনিয়া পাত এটা বিলাহী আদা নহৰু কেঁচা জলকীয়া আৰু এটা পিয়াজ এতিয়া গ্ৰাইণ্ডিং জাৰ এটা লৈছোঁ আৰু ইয়াতে প্ৰথমে কাটি থোৱা মুলাৰ টুকুৰাকেইটা দিছোঁ তাৰ পাছত দিছোঁ পিয়াজ বিলাহী নহৰু আদা কেঁচা জলকীয়া আৰু এয়া ধনিয়া পাতকেইটাও দি দিছোঁ এতিয়া একেবাৰে শেষত এয়া দিছোঁ সোৱাদমতে নিমখ আৰু ঢাকনিখন বন্ধ কৰি আটাইখিনি ভালদৰে পিচি ল'ম এয়া আমাৰ মুলাৰ চাটনি তৈয়াৰ আপোনালোকেও এইদৰে মুলাৰ চাটনি তৈয়াৰ কৰি খাব আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম আজিলৈ আহিছোঁ ধন্যবাদ